আজি সন্ধিয়া 8 বজাত কিছুমান বন্যপ্ৰাণী দুখন ট্ৰাকেৰে ষ্টেচনলৈ লৈ যাওঁ বুলি আমি খবৰ পাইছোঁ। 10 বজাত আন দুখন ট্ৰাকেৰে আন কিছুমান বন্যপ্ৰাণী লৈ যাওঁ বুলি আমি খবৰ পাইছোঁ। আমি জানিব পৰা মতে 25টাৰ অধিক বন্যপ্ৰাণী এই 4খন ট্ৰাকত বাহিৰলৈ নিয়া হৈছে আৰু এই পৰ্যন্ত 10:30 বজা পৰ্যন্ত নিশা ষ্টেচনতে ট্ৰাকখিনি আছে বুলি আমি জানিব পাৰিছোঁ। আৰু এই জন্তুবিলাকৰ ভিতৰত 4টামান দুষ্প্ৰাপ্য নলগাহৰি আছে বুলি আমি জানিব পাৰিছোঁ। আমি সন্দেহ কৰিছোঁ আচলতে জন্তুবোৰ কিয় নিয়া হৈছে। আমি এতিয়ালৈকে বিতং তথ্য জানিব পৰা নাই যে জন্তুবিলাক নিশাৰ আন্ধাৰত বাহিৰলৈ কিয় নিয়া হ'ল। যদি বাহিৰৰ পৰা জন্তু আনিবলৈ বিনিময় পথাৰে বাহিৰৰ পৰা জন্তু আনিবলৈ আমাৰ অসমৰ জন্তু নিয়া হৈছে, সেইখিনি এটা স্পষ্ট নটিফিকেশ্যন থাকিব লাগে আৰু সেই জন্তুবিলাকক মেডিকেল কৰি দিনৰ পোহৰতে পিজৰাত ট্ৰাকত উঠাব লাগে। নিশাৰ আন্ধাৰত গঁৰালৰ পৰা জন্তুবোৰ ট্ৰাকত উঠোৱা সেই কথাটো আমি কেতিয়াও শুনা নাই, সেই নিয়ম নহয়। এইটো নীতি বহিৰ্ভূতভাৱে এই জন্তুবিলাকক তাত উঠোৱা হৈছে। গতিকে আমি এই কথাটো আজি এটা সন্দেহ কৰিছোঁ যে পূৰ্বতে যোৱা 2 বছৰত এই বিনিময় পথাৰে বাহিৰৰ পৰা 60টাৰো অধিক জন্তু চিৰিয়াখানালৈ অনা হৈছে আৰু সকলোবোৰ বেমাৰী জন্তু ইয়ালৈ অনা হৈছে। সেইকাৰণে এটা জন্তু আজিলৈকে বাচি থকা নাই। ইয়াৰ বিপৰীতে চিৰিয়াখানাৰ পৰা যিখিনি জন্তু বাহিৰলৈ পঠিওৱা হৈছে সেই জন্তুখিনি দুষ্প্ৰাপ্য আৰু সুস্থ শৰীৰে পঠিওৱা হৈছিলে। আমি গম পোৱা মতে এটা জন্তুৰ এতিয়ালৈকে মৃত্যু হোৱা নাই, বাহিৰত জীয়াই আছে। গতিকে এই গোটেই কথাবোৰ ৰহস্যজনক আৰু কোনো এটা কথাই তাৰমানে চিৰিয়াখানাখনৰ স্বাৰ্থৰ হকে যোৱা 2 বছৰত হোৱা নাই। চিৰিয়াখানাৰ শেহতীয়া পৰিস্থিতি অতি ভয়ংকৰ। 400 জন্তুতকৈও এতিয়া কম জন্তু চিৰিয়াখানাত আছে। গতিকে এইধৰণে গোপনে জন্তুবিলাক যদি আদান প্ৰদান হৈ থাকে, গতিকে এই তথ্যবিলাক আমি স্পষ্টভাৱে কৰ্তৃপক্ষৰ পৰা জানিব বিচাৰিলে যদি উত্তৰ নাপাওঁ, তেতিয়াহ'লে ৰাইজে কি ভূমিকা লোৱা উচিত হ'ব, সেই বিষয়ে আমি এতিয়া ৰাইজৰ মাজলৈ যাব লাগে।